Namaskar. Newsdar Batorile Swagatam Janai Studio Moyuk Pol Das. Sahok Ajir Khongbad. Jorhat Jila Sasto Bibhagor Pistopokotat Aru, Holmora Kondo Patomic Sasto Kedor Udugot, Tota Gurumura Kudro Patomic Sasto Kedor Hojugot, Atai January Honibare, Aujan Korahoi, Econi Sasto Mela. News Norek Prozibidan. 28 জানুৱাৰী শনিবাৰে জৰহাট জিলা স্বাস্থ্য বিভাগৰ পৃষ্ঠপোষকতাত আৰু কলমৰা খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ উদ্যোগত তথা গৰুমৰা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ সহযোগত স্থানীয় নাম গৰুমৰা বাপু বাৰহৈ উচ্চ মাধ্যমিক বিদ্যালয়ত হস্ততম স্বাস্থ্য সেৱা অভিযানৰ যোগেদি চিকিৎসা আৰু ঔষধ বিতৰণ কাৰ্যসূচী অনুষ্ঠিত হৈ যায়। অনুষ্ঠানৰ অংশ হিচাপে আয়োজন কৰা উদ্বোধনী অনুষ্ঠানৰ সভাপতিত্ব কৰে স্থানীয় 41 নং পঞ্চায়তৰ সভাপতি জুনমণি দাসে। তেখেতে এগছি বন্তি প্ৰজ্বলনৰে স্বাস্থ্যসেৱা শিবিৰটি উদ্বোধন কৰে। উদ্বোধনী ভাষণত তেখেতে এই অঞ্চলত সকলো বিভাগৰ চিকিৎসকৰ দ্বাৰা চিকিৎসা কৰোৱা প্ৰচেষ্টাক শলাগ লয় আৰু পৰৱৰ্তী সময়ত এই পদক্ষেপ পুনৰ গ্ৰহণ কৰিবলৈ আহ্বান জনায়। বিদ্যালয়ৰ প্ৰধান শিক্ষক মহম্মদ ইজাউল হুছেইনে বছৰেকত এবাৰ হলেও এনেধৰণৰ চিকিৎসা শিবিৰ আয়োজন কৰিবলৈ আহ্বান জনায়। বিদ্যালয়ৰ এই শিবিৰ অনুষ্ঠিত কৰিবলৈ সুবিধা প্ৰদান কৰাৰ বাবে মহকুমা স্বাস্থ্য আৰু চিকিৎসা বিষয়া ডাক্তৰ ৰঞ্জুমণি পাঠকে প্ৰধান শিক্ষকৰ লগতে বিদ্যালয়ৰ সকলো শিক্ষক শিক্ষয়িত্ৰী তথা কৰ্মচাৰীসকলৰ লগতে ছাত্ৰ-ছাত্ৰীসকলক ধন্যবাদ জ্ঞাপন কৰে। উক্ত স্বাস্থ্য শিবিৰটিৰ মুখ্য অতিথি হিচাপে উপস্থিত আছিল যুটীয়া সঞ্চালক ডক্টৰ শশীধৰ ফুকন। উক্ত শিবিৰটিত চিকিৎসা সেৱা আগবঢ়ায় ডক্টৰ ঋতুপৰ্ণা বৰঠাকুৰ, ডক্টৰ দীপক বৰুৱা, ডক্টৰ অমিয়নাথ হাজৰিকা, ডক্টৰ অনুৰাগ কাশ্যপ, ডক্টৰ শিখা বৰুৱাই। ইয়াৰ লগতে উক্ত শিবিৰটিত সহযোগিতা আগবঢ়ায় RBSK টীম, MMU আৰু 104 এম্বুলেঞ্চ সেৱাই। উক্ত স্বাস্থ্য শিবিৰটিৰ পৰা স্থানীয় ৰাইজসকল উপকৃত হোৱাৰ পৰিলক্ষিত হয়। ব্যুৰো ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট। আগবাইছো পৰৱৰ্তী বাতৰিলৈ। ঘিলামৰাৰ পুৰণি মেডিকেল কলনীত শুক্ৰবাৰে এগৰাকী কিশোৰীয়ে চিপ লৈ আত্মহত্যা কৰাৰ ঘটনাই হতবাক কৰিছে স্থানীয় ৰাইজক। নিউজ নাৰ্ক ৰিপৰ্ট। ঘিলামৰাৰ পুৰণি মেডিকেল কলনীত শুক্ৰবাৰে এগৰাকী কিশোৰীয়ে চিপ লৈ আত্মহত্যা কৰাৰ ঘটনাই হতবাক কৰিছে স্থানীয় ৰাইজক। উল্লেখযোগ্য যে ডক্টৰ বিজয় শৰ্মাৰ কোৱাৰ্টাৰত সংঘটিত হৈছে উক্ত ঘটনা। চিপজৰি লৈ আত্মহত্যা কৰা কিশোৰীগৰাকী আছিল অষ্টম শ্ৰেণীত অধ্যয়নৰত বৰষা দেউৰী। চিকিৎসক বিজয় শৰ্মাৰ সম্বন্ধীয় খোলখালী আছিল এই কিশোৰীগৰাকী। জানিব পৰা মতে ডাক্তৰ বিজয় শৰ্মাই পৰহিবলৈ আনিছিল কিশোৰীগৰাকীক। ডাক্তৰ বিজয় শৰ্মাৰ ঘৰত এগৰাকী বন কৰা ছোৱালীও আছিল। আত্মহত্যাৰ সময়ত পৰিয়ালৰ লোক উপস্থিত নাছিল। ভিতৰৰ পৰা দুৱাৰ বন্ধ কৰি আত্মহত্যা কৰে বুলি জানিব পৰা গৈছে কিশোৰীগৰাকীয়ে। আত্মহত্যাৰ কাৰণ জানিব পৰা হোৱা নাই বৰ্তমানলৈকে। ঘিলামৰা আৰক্ষীয়ে এই সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। বৰচৰাণী দেউৰী, তাইৰ বৰমাকৰ জীয়েকৰ লগত তাই ইয়াতে আছিলে। জীয়েকৰ লগত আছিল। হয়, ঘিলামক ক'ত আছিলে? ঘিলামক আপোনাৰ মেডিকেলৰ। তাৰপিছত তাই এতিয়া কি ঘটনা আমি বিশেষকৈ নাজানো। এতিয়ালৈকে আমি পুলিচেও আমাক ৰিপৰ্টো দিব পৰা নাই, দিয়া নাই। কি গম পাইছে আপোনাৰ? আমি তেনেকৈ একো সবিশেষ গম পোৱাই নাই। একেলগে থাকা নহয় জানো? আৰু তুমি তাই যে আজি এনেকুৱা এটা ঘটনা ঘটালে, মানে ঘটিলে, তুমি দেখিছিলা প্ৰথম নহয় জানো? কেনেকুৱা কেনেকৈ দেখিলা তুমি, কি পৰ্যায়ত দেখিছিলা তাইক? মই আহি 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 চাইছোঁ, দুৱাৰটো বন্ধ হৈ আছে, মাতিছোঁ, মাতি দিয়া নাই। পিছত কিবা খিৰিকীৰ পৰা চাইছোঁ, কিবা হৈ আছে। তুমি ক'ত আছিলা তেতিয়া? মই পিছফালে আছিলোঁ। পিছফালে কি কৰি আছিলা তুমি? মই বগৰি উঠাই আছিলোঁ আৰু ঘৰি সোমাই সোমাই বগৰি উঠাই আছিলোঁ। আৰু তুমি আহি পেলাই দেখিছা দৰ্জাটো বন্ধ আছিলে নে? দৰ্জাটো বন্ধ আছিলে। আৰু তুমি কেনেকৈ দেখিলা দৰ্জা বন্ধ আছিলে যিহেতু? কিবা ওলমা থকা চাইছোঁ। তাৰপিছত দেখি পেলাই তোমাৰ কেনেকুৱা লাগিলে? কি কি কাৰোবাক মাতিলা নে তুমি নে কি হ'ল? মই আহি কিবা পনটিক মাতিলোঁ, পনটিক মাতি পনটিৰ লগত গৈ পনটি আহিলে চালে, পিছত কিবা ইহঁতি আহিলে, ইয়াত থকা কিবাকেইটা আহিলে, আৰু পিছত চাই যে মোক মই দুৱাৰটো খুলিব লৈছিলোঁ, খুলিব নিদিলে দুৱাৰ। মানে তুমি টানিছিলা দুৱাৰটো, কিন্তু খুলিব নোৱাৰিলে নহয় জানো, বন্ধ আছিলে ভিতৰৰ পৰা। আৰু কিবা কাজিয়া কৰিছিলা নেকি তোমালোকে, বা তোমালোকৰ তোমালোকে ক'ত থাকা, মানে কাৰ ঘৰত থাকা তোমালোকে? তোমালোক য'ত থাকা, মানে কোন হয় এয়া? এই বাইদেউহঁতে কিবা কাজিয়া তাইক কিবা কয় নেকি, বা একো নকয় নহয় জানো? আৰু তোমালোকে কাজিয়া লাগিছিলা নেকি কেতিয়াবা? নাই লগা ন? আচ্ছা।
যাতে উচিত ন্যায় পাব লাগে মোৰ ভণ্টিজনী যিহেতু ইমান অগণনীয় মই সেইটোৱে ক'ব বিচাৰোঁ যে মোৰ ভণ্টিজনী উচিত ন্যায় পাব লাগে যেনেকৈ যি হওক পুলিচে আমাক যাতে সহায় কৰিব লাগে এইটো ক্ষেত্ৰত আমিতো বহুত দুখী দুখ পাইছোঁ ইমান সৰু ছোৱালীজনী ইমান ছুইচাইড কৰিব বা কিবা বুলি আমি মনতে ভবা নাই আমাৰ একেবাৰে অকণমানি ছোৱালী আছিলে কিন্তু ইয়াৰ ক্ষেত্ৰত কিবা এটা কিজানি নিশ্চয় ৰহস্যটো থাকিবই নথকাকৈতো কোনো এটাই কোনো ছুইচাইড নকৰে এইটো ক্ষেত্ৰত যদি ভালকৈ তদন্ত কৰি দিয়ে সেইটো আমি সুখী হ'ম কাৰণ কোনো সৰু বুলি কোনো নহয় একচুৱেলি কিবা এটা তাত ৰহস্য থাকিব সেইটো ৰহস্যৰ ভিতৰতো কেনেকুৱা কেনেকৈ ক'ত কি আৰু সোমাই আছে সেইটো আমাক মানে উচিত মানে বিচাৰ কৰি দিব লাগে বুলি আমি প্ৰশাসনকো আমি অনুৰোধ জনাইছোঁ আৰু আপোনালোকৰ নিউজ চেনেলকো আপুনি যিমানটো পায় আপোনালোকেও আমাক হেল্প কৰি দিয়ক আমি মানে দোষীক শাস্তি দিব পৰাকৈ আমাক মানে প্ৰকৃতাৰ্থত আচলতে ছোৱালীজনী ঘৰ ক'ত আছিলে আৰু ক'ত কি আছিলে তুমি সেইটো অকণমান জনাই দিবাচোন ছোৱালীজনী ঘৰ গোগামুখ মানে ঠাকিগুৰি দেৰগাঁৱত আৰু আমাৰ ইয়াত থকা প্ৰায় যোৱা ফেব্ৰুৱাৰী মাহৰ পৰাই ইয়াত আছেগৈ বুলি মানে ঘিলামৰাত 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 আছিলোঁ কাৰ ঘৰত আছিলে এতিয়া এইটো ভিনীয়াঘৰত বিজয় শৰ্মাটো তেখেত মানে বৰমাৰ মানে ছোৱালীক লৈ আহিছে এইটো ভিনী খোলালী হয় সম্বন্ধীয় মানে তেওঁ কি বুলি আনিছিলে তেওঁক যে আনিছিলে যে ইয়াতে থাকিব ইয়াতে পঢ়িব ইয়াতে না না পঢ়াব বুলি কৈ পিনে লৈ অহা হৈছে পঢ়াম বুলি কৈ পঢ়াই পঢ়াম বুলি লৈ অহা হৈছিলে আৰু এতিয়া তোমালোকে গম পোৱা মতে ঘৰত কোন কোন আছিলে বুলি গম পোৱা তোমালোকে এতিয়াতো আমি সদ্যহতে আহি পাওঁতে ঘৰত মানুহ হিচাপেতো প্ৰায় লোক নাই ঘৰত নাছিলে বুলি কৈছে বিয়া নে কিবা খাব গৈছিলে বুলি কৈছে বন কৰাৰ লগত ছোৱালীজনী ৰাখি পিনে সিহঁতৰ ছাৰহালে বিয়া খাব গ'ল বুলি কৈছে তাৰপাছত এই ছোৱালীজনী লগ পাইছিলা নেকি নাই পোৱা আমিতো লগ পাইছোঁ কিন্তু আমি কথাবিলাক চিনি পোৱা নেকি না না আমি তেনেকৈ চিনি নাপাওঁ আমি জাষ্ট এতিয়া ঘৰখনত বন কৰা ছোৱালীজনী তাই আৰু ঘৰখনত তাই আৰু সিয়ে আছিলে অকল দুজনী ছোৱালীজনী আছিলে হা হা সেই দুজনীয়ে আজি এই ঘটনাটোত আছিলে এতিয়া মোবাইলটো পাইছে তাৰপাছতে এনে একো লিখনীয় চিখনীয় সেইবিলাক একো পোৱা নাই অকল ৰহস্যজনক হৈ আছে কাৰণ মানে আপুনি যিটো মুহূৰ্তত পাইছিলেহি কেনেকুৱা অৱস্থাত মানে কি দেখিছিলে আমি আহি পাওঁতে ওলমি থকাই দেখিছোঁ খবৰটো কোনে দিছিলে আমাক খবৰটো ইয়াৰ পৰা কোনোবা কাক দিলে জানো এইটো গম নাপাওঁ মোৰ সিহঁতৰ যিটো ভাইটি মানে ঢকুৱাখানাৰ পৰা জিতু কোচৰ ৰিপৰ্ট নিউজ নাও আগবাইছো আজিৰ শেষৰটোৰ বাতৰিলৈ যোৰহাটৰ নতুন গৰমৰ কৈবত গাঁৱৰ বৰনামঘৰৰ প্ৰাংগণত অনুষ্ঠিত হৈ যায় সাময়িক বিবাহ নিউজ নাওৰ প্ৰতিবেদন যোৰহাটৰ নতুন গড়মূৰ কৈবত গাঁৱৰ বৰনামঘৰৰ প্ৰাংগণত শুক্ৰবাৰে এক সামূহিক বিবাহ অনুষ্ঠিত হৈ যায় উক্ত অনুষ্ঠানত 19 দম্পতীয়ে বৈদিক ৰীতি নীতিৰে বিবাহ পাশত আবদ্ধ হয় বিভিন্ন কাৰণত সামাজিক পৰম্পৰা পালন নকৰাকৈ তেওঁলোকে যুগ্ম জীৱন আৰম্ভ কৰিছিল তেওঁলোকৰ সাময়িক বিবাহ উপলক্ষে গাঁওখনত উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে আজিকালি আপোনালোকে গম পাইছেই বিজ্ঞান আৰু প্ৰযুক্তিৰ ওপৰতেই গোটেই কামখিনি বৰ্তমান চলি আছে বহুত সহজ উপায়েৰে কৰা হৈছে আৰু তথাপিও আমাৰ মানে ক'বলৈ গ'লে ৰিলিজন উইডাউট ছায়েন্স ইজ লেম এণ্ড ছায়েন্স উইডাউট ৰিলিজন ইজ ব্লাইণ্ড গতিকে সেই তেনেকুৱা ভিত্তিতে ইয়ে কৰি আমাৰ ইয়াত প্ৰায়খিনি নিবনুৱা আছে তেওঁলোকৰ তেনেকুৱা ধৰণৰ কোনো পাৰ্মানেণ্ট চাকৰি নাই তেওঁলোকে সৰু সৰু ব্যৱসায় এটা কৰি পেলাই যেনে যেনে সংসাৰখন চলি আছে আৰু এইখিনি ক্ষেত্ৰত তেখেতে আমাৰ এয়া নামঘৰ এই নামঘৰত তেওঁলোকে যেতিয়া আমাৰ তিথি পৰ্ব হয় সেই তিথি পৰ্বত তেওঁলোকৰ আমাৰ ডেকাসকল আৰু তেওঁলোকৰ পৰিবাৰ মানে এই বিবাহ পাশত আবদ্ধ নোহোৱাৰ কাৰণে যিটো আমাৰ বৈদিক ৰীতি নীতি সেইখিনি তেওঁলোকে নকৰাৰ কাৰণে বৰ নিজে নিজে বৰ পিছ পৰি থাকে
আৰু সেয়েহে তেওঁলোকে এদিন প্ৰকাশ কৰিলে যে আমি সমূহীয়া বিবাহ পাতি আমি মুকলি হ'ব বিচাৰোঁ আৰু সেয়েহে তেওঁলোকে তাৰ এই বিবাহৰ আগত তেওঁলোকে সত্ৰলৈ গৈ আউনীআটী সত্ৰত গৈ পেলাই তেওঁলোকে শৰণ ল'লে। শৰণৰ পিছত তেওঁলোকে এই বিবাহ পাশত আবদ্ধ হৈ সংসাৰৰ যিখিনি আছে সেইখিনি কাৰণে নিয়ম নীতিৰে তেওঁলোকে আগবাঢ়ি গৈ আৰু আমাৰ এই নামঘৰত যিসকল আমাৰ বয়োবৃদ্ধ আছে আইসকল বা বাপসকল তেওঁলোককো সহায় কৰিবৰ কাৰণে পৰ্যায়ক্ৰমে তেওঁলোকে ভজন আদি লৈ কামত আগবাঢ়িবৰ মানসেৰে তেওঁলোকে আজি এই বিবাহ পাশত আবদ্ধ হৈ সকলো ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছে। সেয়েহে আজি এই অনুষ্ঠানটি আমি আমাৰ এই নামঘৰৰ সকলো সদস্য লগ লাগি আমি তেওঁলোকৰ এইখিনি সহায় এই বৈদিক ৰীতি নীতিৰে এই বিবাহ সম্পূৰ্ণ কৰা হৈছে আৰু ভৱিষ্যত জীৱন তেওঁলোকে যাতে ন্যায়িকৈ আৰু ধৰ্মৰ ওপৰত হেৰি কৰি চলি যাব পাৰে যাতে তাৰ কাৰণে আমি ভগৱানৰ ওচৰতো প্ৰাৰ্থনা জনাইছোঁ আৰু তেওঁলোকৰ আগ্ৰহ দেখি আমি সঁচাকৈয়ে সুখী হৈছোঁ আৰু আশা ৰাখিছোঁ আৰু যিসকলে এই এনেধৰণে শুদ্ধ হোৱা নাই আৰু এওঁলোককে আদৰ্শ হিচাপে লৈ আগবাঢ়িব বুলি আমি আশা ৰাখিছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট। নিউজৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।